কতর জানা যেন কল্লে পতরু তাহান্ত বিনাই নাই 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 আমার পরম গুরু রাম আমার পরম গুরু আকাশে দুন দুভিবা
চাপৰ কদমী জুপি হাতে ঢুকি পায় তাতে বহি নন্দ কানাই মুৰুলি বজায় চুটি চাপৰ কদম জুপি হাতে ঢুকি পায় তাতে বহি নন্দ কানাই মুৰুলি পুতলি দূৰ হৈ নাযাবি এৰি কানাই পুতলি দূৰ হৈ নাযাবি এৰিয়া কানাই পুতলি দূৰ হৈ নাযাবি এৰি কানাই পুতলি দূৰ হৈ নাযাবি এৰি যমুনাৰ তীৰতে কানাই পুতলি কানাই বহি আছে কানাই পুতলি আমি আপোনালোকৰ দিহানাম পৰিৱেশনত খুব ভাল পাইছোঁ ভাল হৈছে আৰু ভৱিষ্যতলৈ আৰু ভাল কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ যি নামৰ আনন্দ নিজে নিজে উপলব্ধি কৰিছে আনকো বিলাইছে আৰু জগতৰ কাৰণেও খুব মংগলৰ কাৰণে ভাল পাইছোঁ আমি কিন্তু পদ ঘোষাৰ লগত সংগতি ৰক্ষাটো ভালে ৰাখিছে তালটো অকণমান গণ্ডগোল হৈছে তালমানত আৰু সময়টো বেছি লৈছে আপোনালোকে যাতে সময়ৰ সৎব্যৱহাৰটো কৰিবলৈ অকণমান চেষ্টা কৰিব ভৱিষ্যতলৈ দেব ভাল লাগিছে আপোনালোকৰ পৰিৱেশন বৰ সুন্দৰ হৈছে দলীয় ঐক্যটো আৰু অকণমান ভাল কৰিব বিশেষকৈ পাছত বহা আইকেইগৰাকী অকণমান সংগতিটো ৰাখিলে মই বেছি ভাল পাম বৰ সুন্দৰ হৈছে আৰু মোৰ ভাল লাগিছে মহিলাৰ যি ত্ৰিবস্ত্ৰ যেতিয়া আমি মন্দিৰত যাওঁ নামঘৰত যাওঁ এই আবুটো যে ৰাখিছে আপোনালোকে তাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ ধন্যবাদ ও হৰি কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম ৰাম
ঝাও কংখ শুন ৰে ঐ জ্ঞান কৃষ্ণ দৈব কীৰ অষ্টম পুত্ৰই তোৰ লৈব প্ৰাণ হে ৰাম যাক লয়া ঝাও কংখ শুন ৰে ঐ জ্ঞান কৃষ্ণ দৈব কীৰ অষ্টম পুত্ৰই তোৰ লৈব প্ৰাণ হে ৰাম ৰাম গৈলন্তনা ৰদ ৰিখি কংখ ৰহ মাজ নিচিন্তিয়া সহকেনে ভুজয় ৰাজ ৰাম ৰাম যাক লয়া ঝাও কংখ শুন ৰে ঐ জ্ঞান কৃষ্ণ দৈব কীৰ অষ্টম পুত্ৰই তোৰ লৈব প্ৰাণ হৰি বল ৰাম ৰাম বসুদেৱে গকুলত থৈলা চুৰি কৰি নন্দ ঘৰে বাহন্ত তোহাৰা প্ৰাণবৰী হয় হয় এই ৰাম শুনি কংখ খান্দা তুলি উঠি গল ৰাগি বসুদেৱ মহন্তক কাটিবাক লাগি নাৰদে কয় কংখক ভালে ৰাজ্য পালি কৃষ্ণ তোক বধি বাক লাগি আহে বনমালি হে ৰাম ৰাম নাৰদে কয় কংখ ভালে ৰাজ্য পালি
কৃষ্ণ ও হৰি ও হৰি ও ৰাম ও ৰাম নামৰ হতৰ অপৰাধ পগুৰে মাৰ্জনা কৰিব কৃষ্ণ শিৱসাগৰৰ অঞ্চলৰ পৰা আহি আমাৰ গুৱাহাটী মহানগৰী আজি ৰং চেনেলত আপোনালোকে যি ভগৱন্তৰ গুণানুকীৰ্তন কৰি আমাক আনন্দ দিছেহি সেই আনন্দৰ কাৰণে আপোনালোকক বহু বহু ধন্যবাদ জনাইছোঁ আমি ভৱিষ্যতলৈ আৰু উন্নতকৈ গাই আমাৰ যে নৱপ্ৰজন্মক এইবিলাক আপুৰুগীয়া সম্পদ বিলাই থৈ যাব বুলি আশাৰে আপোনালোকক আমি ধন্যবাদ জনাইছোঁ আপোনালোকৰ আশীৰ্বাদ ছাৰ গোপিনী নাম লোৱা ৰৈ এনেহেন হৰিনাম ক'ত পাবাগৈ হয় বাইদেউ সঁচা এই হৰি নামৰ গুণানুকীৰ্তনে এখন নিজৰা নৈ বৈ দিয়াই দিলে একদম সম্পূৰ্ণ এটা পৰিৱেশটোৱে গহীন গম্ভীৰ হ'ল নাগাৰা বজোৱা বাপজনক কৈছোঁ অকণমান আৰু অকণমান আপুনি আখৰা কৰিব বৰ সুন্দৰ হ'ব বাকী দীঘলীয়া নকৰোঁ ধন্যবাদ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 নিগ্ৰহিলা কলি ভৈল সত্যৰ ব্যৱস্থা জগত ব্যাপিলা নৃপতিৰ যশ কথা কৃষ্ণ এ ৰাম দিনে ধনুক ধৰি সৈন্যে নৃপতি বনক গৈ লন্ত মৃগ মাৰি বাক প্ৰতি বান্ধৱ কৃষ্ণ ৰাম ৰাম হস্তিনাৰ মহাৰাজা পৰীক্ষিতৰা ৰাম ৰাম মৃগয়া কৰিবে লাগি বনে চলি যায় ৰাম ৰাম তৃষ্ণ তুৰ হৈয়া ৰাজা বনৰ ভিতৰে
কৃষ্ণ ৰাম ৰাম হে ৰাম সমীকৰ তনয়তে যশী শৃংগী পাছে ঋষি পুত্ৰ সমেখেৰি খেলা অৱন্তে আছে হে ৰাম শুনিলন্ত ধ্যানত আচন্তে মোৰ বাপ পৰীক্ষিত ৰাজা গলে আৰিলে ক হাপ ৰাম ৰাম পিতৃৰাগে শৃংগী মুনি ক্ৰন্দন কৰিলা কোন অজ্ঞানী লোকে মৰা সাপ দিলা কৰ্মৰ উচিত দণ্ড অৱশ্যে কৰিব সপ্ত দিনৰ মধ্যে তোক তক্ষকে দংশিব অ এহি বুলি শৃংগী মুনি অভিশাপ দিলা জনৰ হস্ত কৃষ্ণ গৈলা মাত্ৰ এৰি ইয়াতেকে আমাতে দুষ্টে লগাইলে কঠেৰি দেখা তপু বলে আজি আকৌ কৰো দণ্ড এহি বুলি উঠিলাৰি হিৰপুত চন্দ ৰাম হৰি ও হৰি নাৰায়ণ ৰন্ধন কৰিলা মৰা সাপ দিলা কৰ্মৰ উচিত দণ্ড অৱশ্যে কৰিব ভক্ত দিনৰ মধ্যে তোক তক্ষকে দংশিব অ এহি বুলি শৃংগী মুনি অভিশাপ দিলা অ এহি বুলি শৃংগী মুনি অভিশাপ দিলা অ এহি বুলি শৃংগী মুনি অভিশাপ দিলা অ ৰাম জয় হৰি খুব সুন্দৰ হৈছে গোৱাটো কিন্তু আৰু ভালকৈ গাব লাগে কেনেকৈ দিহানামৰ সুৰেৰে গাব লাগে দিহানামৰ সুৰটো আপোনালোকে অনুকৰণ কৰি ল'ব ভাল হৈছে ভৱিষ্যতলৈ আৰু ভালকৈ গাবলৈ চেষ্টা কৰিব ধন্যবাদ থাকিলে আপোনালোকলৈ আইসকল গোৱালপাৰাৰ পৰা আহি ইমান সুন্দৰ পৰিৱেশন সুন্দৰ লাগিছে কিন্তু তালমানখিনি অকণমান ধ্যান দিব ভাল হ'ব আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ কৃষ্ণ কৃষ্ণ হৰি হৰি অ আৰা মুখত লৈ আহিছোঁ হৰি নামে ফাকি মাথাত লৈ আহিছোঁ মালা
আহিছো শ্ৰীমন্ত শংকৰ বৰদোৱা থানৰে পৰা মোৰ গুৰু ঐ ভকতৰ মাজৰে পৰা ৰাম হৰি নাম ৰখে বৈকুণ্ঠ প্ৰকাশে প্ৰেময় অমৃত নদী শ্ৰীমন্ত শংকৰে সাৰ ভাঙি দিলা কহে ব্ৰহ্মাণ্ডক এদি মোৰ গুৰু ঐ ভকতৰ মাজৰে পৰা ৰাম ৰাম মুখত লৈ আহিছো হৰি নামে ভাবি মাথা লৈ আহিছো মালা হৃদয়ত আনিছো শ্ৰীমন্ত শংকৰ বৰদোৱা থানৰে পৰা মোৰ গুৰু ঐ ভকতৰ মাজৰে পৰা ধৰ্ম প্ৰচাৰ কৰিলে গুৰুজনাই মাধৱ লগলৈ সজন জনাই ইমান মধুৰ ভাষাৰে দি গ'ল বুজাই তথাপিতো ভকত হবে তত্ত্ব নাপায় ৰাম ৰাম ধৰ্ম প্ৰচাৰ কৰিলে গুৰুজনাই মাধৱক লগলৈ সজন জনাই ইমান মধুৰ ভাষাৰে দি গ'ল বুজাই তথাপিতো ভকত হবে তত্ত্ব নাপায় ৰাম ৰাম হৰি ভক্তি দান গুৰুজনাই দিয়া জগতক সজন জনাই সাৰিল সংসাৰ সিন্ধু তথাপিতো ভকত হবে তত্ত্ব নাপায় ৰাম ৰাম ধৰ্ম প্ৰচাৰ কৰিলে গুৰুজনাই মাধৱক লগলৈ সজন জনাই ইমান মধুৰ ভাষাৰে দি গ'ল বুজাই তথাপিতো ভকত হবে তত্ত্ব নাপায় ৰাম ৰাম হেনয় কি পালো গুৰুজনাই শংকৰ বিনাই সজন জনাই নাহি নাহি আন বন্ধু তথাপিতো ভকত হবে তত্ত্ব নাপায় ৰাম ৰাম ধৰ্ম প্ৰচাৰ কৰিলে গুৰুজনাই মাধৱক লগলৈ সজন জনাই ইমান মধুৰ ভাষাৰে দি গ'ল বুজাই তথাপিতো ভকত হবে তত্ত্ব নাপায় বান্ধৱ কৃষ্ণ এ ৰাম কৃষ্ণৰ একান্ত নিষ্ঠ শ্ৰীমন্ত শংকৰ শিষ্ট তুমি শংকৰ জগতৰে গুৰু নাম ধৰ্ম প্ৰচাৰিলা পাতকিক নিস্তাৰিলা ভকতৰ হুয়া কল্প তোৰে ৰাম ৰাম বান্ধৱ কৃষ্ণ এ গুৰু শংকৰদেৱ ৰাম নামে বান্ধিলা এটি গুৰু শংকৰদেৱ হৰি নামে বান্ধিলা ভেটি নাম লৈ গুণমালা গাঁঠিলা গুৰু হাত ধৰালা আজি গুৰু শংকৰদেৱ ৰাম নামে বান্ধিলা এটি গুৰু শংকৰদেৱ হৰি নামে বান্ধিলা ভেটি শ্ৰীমন্ত শংকৰ হে গুৰু শংকৰদেৱ হৰি ভকতৰ হে গুৰু শংকৰদেৱ
শ্ৰীমন্ত শংকৰদেৱৰ ভাৱধাৰাটো আছিল এনেধৰণৰ পূৰ্ণ কৃষ্ণ পূৰ্ণ ব্ৰহ্ম ভগৱন্তৰ মুখ্য কৰি তেওঁ বাল্যলীলাৰ পৰা বৈকুণ্ঠ প্ৰয়াণলৈকে যিমানখিনি তেওঁ লীলা কৰি গ'ল লীলা অৱতাৰৰ গীতবিলাক আইসকলে পৰিৱেশন কৰিলে বেছি সুন্দৰ হয় খুব ভাল হৈছে আৰু আগলৈকে এনেধৰণে দলীয় ঐক্য ৰাখি খুব সকলোৱে এনেকৈ নৱপ্ৰজন্ম সকলোকো যাতে আপোনালোকে এই নাম ধৰ্ম দি থৈ যাব পাৰে ইয়াৰ কাৰণে চেষ্টা কৰিব ধন্যবাদ থাকিল আপোনালোকলৈ আই নাগাৰা ভাল বজাইছে তাল বজোৱা বাবুকো মই সেৱা জনাইছোঁ বৈকুণ্ঠৰ ভাগৱত কোনেনো আনিলে হৰি নাম লবলৈ কোনেনো শিকালে
বৰ সুন্দৰ হৈছে আপোনালোকৰ নাম সকলোৱে মিলিছে কণ্ঠবিলাকো ভাল হৈছে তাল মানুহ বেয়া হোৱা নাই বাৰু পচন্দ কৰিছোঁ নেগেৰা বাদকগৰাকী তেখেতৰ গাৰ যি মানে অংগী ভংগী চালনা যিটো খুব শৰীৰ যিটো চালনা ভাল লাগিছে এইটো আৰু আপোনালোকৰ দলীয় ঐক্যটো ঠিকেই আছে ধন্যবাদ থাকিল আপোনালোকৰ কৃষ্ণ আইসকল বৰ সুন্দৰ হৈছে পৰিৱেশন দিহা ফাঁকি এনেকৈ ল'ব বেয়া নাপাব শংকৰ আমাৰ হীৰৰ মুকুট মাধৱ কলৰ মণি ভকত আমাৰ পৰম বান্ধৱ শুনো নামৰ ধ্বনি যে খুব ধুনীয়াকৈ আহি যাব আপোনালোকৰ পদখিনি আগলৈ সেইটো কথা ধ্যান ৰাখিব মনত ৰাখিব আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ